হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল গাৰ্ডেনিং নেচাৰেল গাৰ্ডেনিঙলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকক আজি দেখুৱাবলৈ আহিছোঁ বেগুনীয়া। দেখিয়ে বেগুনীয়া সুন্দৰ ফুল, বেগুনীয়া কেনেকৈ ৰুব সেইটো দেখাইছোঁ আপোনালোকক। এইটো মই নিজে বনাইছোঁ ঘৰতে পুলি। চাওক, 40% মাটি লওক, তাৰপিছত 30% বালি আৰু 30% সাৰ। যিহেতু চাকলিনটোৰে এটা প্লেন হয় বেগুনীয়া, ইয়াত বেছি কি নালাগে পানী। যাতে সকলো সময়তে শুকাই থাকে। ভালদৰে মিক্স কৰি লওক সাৰ, মাটি আৰু বালি। চাব এনেকুৱা হ'ব, বালি আৰু মাটি সুন্দৰ হ'ব। তাৰপিছত টপৰ ফুটাবিলাক বন্ধ কৰিবৰ কাৰণে বালি দিয়ক, বা সৰু সৰু যদি শিল আছে শিল দিব, যাতে পানীবিলাক পানী দিয়াৰ লগে লগে পানী বাহিৰ হৈ যায় তলৰ ফুটাই দি। তাৰপিছত এনেকৈ মিক্স কৰাৰ পিছত মাটিবিলাক মিক্স কৰাৰ পিছত মাটি দিয়ক। তাৰপিছত ধান থাকিলে আপুনি ৰিউজ কৰিব পাৰিব, পিছত আৰু বেলেগ পুলি ৰুব পাৰিব বা কাৰোবাৰ কাটিং কৰিব পাৰিব। তাৰপিছত এনেকৈ দি দিয়ক। দিয়াৰ পিছত মাটি দিয়ক, চাৰিওফালে মাটিবিলাকক হেঁচি হেঁচি টাইট কৰি দিয়ক, যাতে বায়ু সোমাব পৰা জেগা নাথাকে। ইয়াত মানে পোক ধৰিব, পাৰিলে কেইদিনমান পিছত, এসপ্তাহমান, এসপ্তাহ ডেৰসপ্তাহ পিছত আপোনালোকে কি দিব, ইয়াত ডি এ পি সাৰ বা ছুপাৰ ফচফেট দিলে ভালদৰে বস্তু ভাল থাকিব, ফুল আহিব। এনেকুৱা হোৱাৰ পিছত আপোনালোকে পানী দিব। যেতিয়া গছটো ডাঙৰ হ'ব তেতিয়া আপোনালোকে আৰু ডাঙৰ পটত দিব পাৰিব। সুন্দৰ, ইয়াত ফুল নফুটিলেও ইয়াৰ বস্তুৱে ভাল সৌন্দৰ্য দিয়ে। সুন্দৰ ফুলো আহিছে, গতিকে এনেদৰে ৰুওক। আৰু যদি আপোনালোকে কাটিং কৰিব বিচাৰে ইয়াৰ, তেনেহ'লে ইয়াত কাটি লৈ অলপ এঘণ্টা আধা ঘণ্টামান এনে ৰ'দত বা এনে ৰাখি তাৰপিছত ৰুই দিয়ক। মোটামুটি এসপ্তাহমান পিছতে ইয়াৰ শিপা ওলাই যাব, তেতিয়া আপোনালোকে আৰু বেলেগত শ্বিফ্ট কৰিব পাৰিব বা ৰিপৰ্টিং কৰিব পাৰিব। এনেদৰে কৰক, ফুল আহিব, চিন্তা নাই। আৰু ইয়াত পানী এসপ্তাহমান পিছত দিব, যেতিয়ালৈকে পানী ইয়াৰ শুকাই নাযায়, একেবাৰে নুশুকাই তেতিয়ালৈকে আপুনি পানী নিদিব। থেংক ইউ। যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক আৰু বেলেগ এণ্ড দবাই দিয়ক।